গেছৰ ষ্টেণ্ড এতিয়া প্ৰথম কথাটো হ'ল দফাটোতো নোহোৱা কৰিলে না কাৰণ কথাটো হৈছে কি প্ৰথম ছয় নং দফাটো কৰ বস্তু অসম চুক্তি অসম চুক্তিখন বিজেপিয়ে অলৰেডি নষ্ট কৰিছে যদি অসম চুক্তি নষ্ট কৰে তেতিয়া ছয় নম্বৰ দফা থাকিল এতিয়া ছয় নম্বৰ দফাৰ ওপৰত আমি এতিয়া একো নকওঁ সেইকাৰণে নকওঁ চেণ্ট্ৰেল গভৰ্ণমেণ্টে প্ৰথমে তাৰ ৰিকমেণ্ডেশ্যনবিলাক গ্ৰহণ কৰক আমাৰ কংগ্ৰেছ দলৰ কথা হৈছে আমি অসম চুক্তি কৰিছোঁ আৰু অসম চুক্তিৰ প্ৰত্যেকটো দফাই আখৰে আখৰে পালন কৰাটো আমাৰ দায়িত্ব আৰু আমি দায়বদ্ধ আৰু সেইমতে আমি কৰি আহিছোঁ কিন্তু এইটো দীঘলীয়া প্ৰচেছ কাৰণে সকলো একেদিনাই কৰিব পৰা নাই কিন্তু এতিয়া কুৱেশ্যন হৈছে ইয়াৰ ওপৰত যি বিশেষজ্ঞ কমিটি দিলে এই বিশেষজ্ঞ কমিটিয়ে যি প্ৰতিবেদন দিছে সেই প্ৰতিবেদনখন প্ৰথমে কেন্দ্ৰীয় চৰকাৰে গ্ৰহণ কৰক গ্ৰহণ কৰিলেহে আমি তাৰ ওপৰত মন্তব্য দিব পাৰিম এতিয়ালৈকে গ্ৰহণ কৰা নাই এইটোত আমাৰ দলৰ মুখপাত্ৰসকল আছে তেওঁলোকে ক'ব মই কিয় দিব লগা হৈছে কাৰণ যেতিয়া মোৰ জীৱনৰ প্ৰতি ভাবুকি আহে পৰিয়ালৰ প্ৰতি ভাবুকি আহে মইতো নিৰাপত্তা বিচাৰিবই লাগিব বি টি চি নিৰ্বাচনত আপোনালোকে কেনেদৰে ভূমিকা গ্ৰহণ কৰিব বি টি চি নিৰ্বাচন আমি কংগ্ৰেছ দলে আমি নিৰ্ণায়ক ভূমিকা গ্ৰহণ কৰিম চৰকাৰ গঠন কৰা আমাক বাদ দি কংগ্ৰেছ আৰু এ আই ডি এফ আমাৰ এই দুই মিত্ৰ দলক বাদ দি কোনেও বি টি চি গঠন কৰিব নোৱাৰিব আমি নিৰ্ণায়ক ভূমিকা লওঁ হয়তো আমি ছিংগল লাৰ্জেষ্ট পাৰ্টি হ'ব পাৰোঁ মই এতিয়া আসনৰ সংখ্যাটো মই নকওঁ কিন্তু আমি এইটো কথা ঠিক আমি 20খন আসনত প্ৰতিদ্বন্দ্বিতা কৰিছোঁ দুয়োখন দলে মিলি আমি 20খনৰ ভিতৰত আমি 15+ পাম বুলি মোৰ দৃঢ় বিশ্বাস কংগ্ৰেছ আৰু এ আই ডি এফক লৈ হিমন্ত বিশ্ব শৰ্মাই বহু ক্ষেত্ৰত বহুতখিনি কথা কৰিছে বুলি যে তেওঁ ইমান শংকিত হ'বলৈ কি দৰকাৰ কংগ্ৰেছ কংগ্ৰেছৰ ইণ্টাৰভিউ কংগ্ৰেছ পাৰ্টিৰ আমি বিজেপিয়ে এ জি পিৰ লগত মিত্ৰতা কৰিছে বিজেপিয়ে বি পি এফৰ লগত কৰিছে বিজেপিয়ে গণশক্তিৰ লগত কৰিছে আমিতো মূৰ ঘূমোৱা নাই আগৰ কথা কৈছোঁ মই এতিয়া গতিকে আমি কাৰ লগত মিত্ৰতা কৰোঁ তেওঁ ইমান মূৰ ঘূমাবলৈ কি দৰকাৰ যদি আমাৰ বেয়া হয় এই মিত্ৰতা কৰাৰ কাৰণে আমাৰ বেয়া হয় তেওঁ ভালহে পাব লাগে আমাৰ বেয়া হ'লে তেওঁ ভাল পাব লাগে তেওঁ কিয় ইমান একেবাৰে ধৰফৰণি তেওঁ কিয় হৈ আছে ইতিমধ্যে আপুনি কৈছে দুই কিলোমিটাৰ ভাবুকি এটা আহিছে কেনেধৰণৰ সেইটো যদি বুলি কয় এইবিলাক মই এতিয়া নকৰোঁ কাৰণ কোনো কাৰণে নকওঁ সেইবিলাক এটা আইনমুখী কথা আইনৰ আছে আইনৰ দৃষ্টিত আছে গতিকে এইবিলাক আইনে ল'ব সেইবিলাকৰ ওপৰত মই নকওঁ